নমস্কার, মই শ্রীল শ্রীযুক্ত যাত্রীর পরম ভক্ত পূর্ণ দত্ত। লগ পাই ভাল লাগিল বলা। চারিজন কেনেকে যাব? চারিজন মানে চারিজন কোপ আসলে কো? আপনি শুন কলে শনি রাম দেব আর কৃষ্ণ। তুমি ঠাট্টা মারিব? মই শনি রাম দেবকৃষ্ণ ঘর পলিয়া গাঁ থাপাহত মানুষে মোক শনি বলে মাতে। ক্ষমা করে দিব। ভজাই শ্রীরাম ডেকা মাতিয়ে থাকে, আহিবলে সময় নাপাও। কাই নাহে এই গরু ছাগলিয়ে হাঁহে পাৰ ঘর ধেমালি জঞ্জাল নে ওলাল। পিছে ঠিকনাটো নহলে মোক পাওঁতেহে দেখিছো পুৰণা কামিজৰ জেপতে সোমাই থোৱা আছিলে নহয়। গল শুই নগলো আৰু সকলোৱে চিনি পায়েই যেতিয়া। পিছে এতিয়া এতিয়া মানে হ'ব আৰু, জানে নহয় সকলোৱে পান দোকান চাহ দোকান ৰিক্সা ঠেলা ওলা যাকে সুধিবা কিয়ে ক'ব? তুমি হ'ব জানো তো আপুনি নামক নামক বুলি কৈছো নহয়, আপুনি মোক কোনটো এংগলৰ পৰা পানলা ঠেলালা যেন দেখিলেহে মোৰ শ্ৰীমতী কব মন। শ্ৰীমতী কোৱা, ইয়াত তোমাৰ শ্ৰীমতী কৰ পৰা সোমালে? নানাম বুলি কৈছো নহয় নানাম। কোৱা দেখিছে নাপাৰো, দাতি পৰম ভক্ত, এয়াই হপাই তোমাৰ ভক্তি, এয়াই ভক্তি তোমাৰ। আগতে তুমি মোক ভিচিৰিক লগ লগাই দিয়া, তাৰপাছতে নমা নলমাৰ সিদ্ধান্তটো ফাইনেল হ'ব। কাৰ পাল্লাত পৰিম আজি মই? বলা বুলি কৈছো বলা। বৰ সুন্দৰ হে, আৰাম আছে উঠিবলৈ। কিমান পৰিলে পিছে? মালিকেহে জানে কিমান পৰিছে, মই ভাড়াত চলাওঁ। হয় নেকি? পিছে এই বন্দবস্তুটো কেনেকুৱা হয় হে? আমাৰ আকৌ তোমাক সেই গাঁৱৰ পিনে মানে এই মাটি বন্ধক দিয়া চিষ্টেমটো নেকি? নহয়। সেইটো নহয়, তাৰমানে আধিয়া চিষ্টেম নহয়। অলপ মুখখন জপাই থাককচোন, মনমা থাকক। এই ৰবা, খংনো কেলে কৰিছা? কথাটো শুনিছো, কথা পাতি আছা ঠিকেই, বিজুতিকো চাই যাবা আকৌ দেই। চাম চাম চাম, গাড়ী মইহে চলাইছো, কিন্তু তেখেতক এতিয়া বিচাৰি পাম ক'ত? এই গুৱাহাটীতে আছা যেতিয়া বিচাৰি পাম। এ ভাল চাই চাহৰ দোকান এখনত ৰখাবাচোন, তুমিও খাবা ময়ো খাম। এ ডিঙি অন্তকণ্ঠ শুকাই গৈছে, বেলি হ'ল নহয়। বুন্দিয়া ভুজিয়া চিঙাৰা, ভোক লগা নাই জানো? ৰখাই আছো। অত চলোৱা, কিন্তু এতিয়ালৈকে ভিচিডিক কলিয়াব পৰা নাই। এতিয়া এনেকে হ'লে আৰু আগলে ল'ৰা ছোৱালীক বুৰঞ্জী কিটো পঢ়াবা? বুৰঞ্জী? ইয়াৰ আকৌ বুৰঞ্জী লিংটো কেনেকৈ আহিল? আহেতো, আজি মানুহে কাইলৈ বুৰঞ্জী নহ'ব জানো? এতিয়াতো জানিলেহে আগৰটো জানিবলৈ সুবিধা হ'ব। দুৰ্যোধন ঢোকাখন আৰু এইপিনে তোমাৰ শকুনি এই ৰাম লক্ষণ ভৰত আৰু এইফালে তোমাৰ দ্ৰৌপদী, কোনেনো জানিছিলে যে এদিন তেওঁলোক টিভিত ওলাব বুলি? আপোনাৰ ৰাম লক্ষ্মণ হনুমান এতিয়া ক'ত যাব সেইটো কওক। ক'ত যাব মানে তুমি জানাই দেখোন, তুমি মুঠতে মোক ভিচিডিক উলিয়াই দিয়া, ভিচিডিক নোপোৱা পৰ্যন্ত মোৰ দায়িত্ব তোমাৰ ওচৰত, কৈ থলো হা? হয় নেকি? ঠিক আছে বলক, আৰু কিমান ঘূৰাব? চাবা কৈ এৰা, বৰ ঠিক আছে নে হেৰা, ইফালে অৱস্থা নোহোৱা হৈছে, কিনা হৈছিলে হেৰা, ক'ৰবাত এই পথাৰ চথাৰ দেখিলে ৰখাই দিবাচোন দেই। কিয়? বাৰী ফুৰি আহিবলৈ ভাবিছো, আইঅ
তোমাক মই কৈছিলো অথনি যে বুদ্ধিয়া বুদ্ধিয়া চিঙা কিবা এটা খাম কেই কোবাক কৈছে কি পেলাই খাওঁতে দেখোন টকালে টকালে খালে এতিয়া মোৰ গাধে লাগিল কথাটো মই এতিয়া দেখিছো ইচ ধৈৰ্য ধৰক ইয়াক গাঁৱৰ নিচিনা কথা নাপায় নহয় জেগা চাব লাগিব হলনে মহা শান্তি বুঝছে ভাগ্য হে রেলের আলি কাখন এইয়ে প্রশ্ন বুঝতে তিনবার তিনবার আলু আরে খুব তো কি হল খুব ভাগ কেলে এইটু ব্যবহার করে পাইবা পেলা দিও আর কিনিয়ে না আছিল জান ফ্যাক্টরি কা পেলা দিও আর উঠক শহর মানুষ কোনটো ভাল পায় কোনটো বেয়া পায় খুবই নরব বলা এতিয়া আৰু ভিজিলিং চাই যাও বোলা আপুনি আজি মোক দিনটো ঘূৰাই ঘূৰাই ভাল শিক্ষা দিলে দেই যেন অটো চলাবলৈহে শিকালে ক'ত যাব নাজানে ঠিকনা নাজানে বয়স নাজানে মনো বিচাৰি বয়সটো জানো নহয় তোমার মানে হব শেষবার লগ পাওতে দুকুরি পাঁচ মানেই হয়েছিল লাস্ট কেতিয়া লগ পাইছিল অলপ ভাবিব লাগিব নির্বাচন দুটা সাত বছর মানে হব সাত বছর পঞ্চল্লিশ আর সাত সাত বছর বারো বাউন্ন না মানে মোক বাউন্ন বছর যেন লাগে নাকি কি খাই আহিছা গণনাত অলপ ভুল হব পাৰে আৰু বাৰু তোমাতকে অলপ বয়স বেছি হৈ যোৱা হলতো ফিচি দিয়ে শেষ কৰি দিলে আজি কি বুলি ভাবে জানো নিজকে শম্ভু চিকাৰী আরে ভাই মোকেই বন্দুক বনাই মোৰ ওপৰতে গুলি বৰ্ষণ মোৰ মুখখন গুৱাহাটীৰ মেপ নেকি যে আহিয়ে মোকে আক্ৰমণ কত যাব নাজানে কি খাব নাজানে কত থাকিব সেইটো নাজানে খাও কোমোৰা আৰু হাঁহ বৰ সোৱাদ হৈছে দেই বৰ বেলেগ বনাইছা দেই হা একেবাৰে ঘৰৰ মানুহজনীৰ কথা মনত পৰি গ'লে ইমান তেলাল হাঁহ ক'ৰ পৰা যোগাৰ কৰিলা হা খাংটো আৰু মোনাটো চালে গম পাব মোরে হা মোরে কোমরা মুখে খুয়ালা তুমি আবারও মুখ নুশুনিলা কি মানুষে তুমি মই এতিয়া ভিজিনি কি খুৱামগে বাৰু দুখ কৰিব নালাগে বাৰু হব কাইলৈ যাব সময়ত বজাৰৰ পৰা হাঁহ এজনী আৰু কোমোৰা এটা দি দিলে হল দিয়া এবাটি দিয়া